হেল্ল' এভরিওয়ান, মোৰ চেনেলৰ আৰু এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি হৈছে ছানডে আৰু আবেলি সময়ত আমি এনেদৰে ৰুটি আৰু ভাজি খাওঁ আৰু ৰাতি ভাত নাখাওঁ আৰু আবেলি এনেদৰে খাই লওঁ। আৰু এয়া জিকা আৰু জিকা পিঁয়াজেৰে ভাজিম আৰু শুকান ৰুটি এনেদৰে বনাম। এয়া দুই নম্বৰ ৰুটিখন ভাজিছোঁ, অলপমান তেল দিছোঁ ইয়াতে। জিকাৰ ভাজি থাকিব হৈ দিছোঁ, জিকা পিঁয়াজ জলকীয়া এনেদৰে ৰুটিকেইখন হৈ গ'ল। এয়া আমাৰ আবেলি চাহকাপ ৰেডি হৈ গ'ল, ৰঙা চাহ আৰু জিকাটোৰ ভাজি আৰু শুকান ৰুটি এনেদৰে খাই লওঁ। আৰু ৰাতি আৰু ভাত নাখাওঁ কাৰণে আমি এনেদৰে আবেলিৰ সময়ত খাওঁ। তেতিয়াহ'লে চাহকাপ খাই লওঁ আবেলিৰ।